বুধবাৰে কেইবাটাও দাবীৰে আজি দিনৰ 12:30 ঢেকিয়াজুলিত CPIM দলৰ ঢেকিয়াজুলি আৰু বৰছল আঞ্চলিক সমিতিয়ে প্ৰতিবাদী বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখ্য যে মূল্যবৃদ্ধি ৰোধ কৰা, এক দেশ এক নিৰ্বাচনৰ প্ৰস্তাৱ বাতিল কৰা, নিবনুৱা সমস্যা সমাধান কৰা, নাৰী নিৰ্যাতন আৰু কন্যা শিশুৰ ওপৰত যৌন আতিশাৰ্য বন্ধ কৰা, স্মাৰ্ট মিটাৰ লগোৱা বন্ধ কৰাৰ লগতে ৰাজহুৱা খণ্ড বিক্ৰী কৰা বন্ধ কৰাৰ দাবীত আজি CPIM দলে প্ৰতিবাদী বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰি ঢেকিয়াজুলিৰ পৰিৱেশ উত্তাল কৰে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত CPIM দলৰ শোণিতপুৰৰ সম্পাদক মণ্ডলীৰ সদস্য অমিতাভ চৌধুৰী, ঢেকিয়াজুলি আঞ্চলিক সমিতিৰ সম্পাদক ৰত্নেশ্বৰ ৰাভা, বৰছলা আঞ্চলিক সমিতিৰ সম্পাদক আজগৰ আলীৰ লগতে নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ শোণিতপুৰ জিলাৰ সভাপতি ৰহিম উদ্দিনৰ লগতে মহিলা নেত্ৰী শেৱালী বসুমতাৰীৰ উপৰি কেইবাগৰাকী নেতা কৰ্মী উপস্থিত থাকে। তাৰমানে আজি ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদী কেন্দ্ৰীয় কমিটিয়ে 5 দফা দাবীৰ ভিত্তিত 15 দিন প্ৰষেকজোৰা এক প্ৰচাৰ আন্দোলনৰ আহ্বান দিছে। এই দাবীৰ মূল কথা হৈছে এক দেশ এক নিৰ্বাচনৰ যি প্ৰস্তাৱ কেন্দ্ৰীয় কেবিনেটে গ্ৰহণ কৰিছে, ইয়াৰ বিৰুদ্ধে আমাৰ ভাৰতৰ কমিউনিষ্ট পাৰ্টীয়ে এই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিছে। লগতে ইতিমধ্যে দেখিছে কেন্দ্ৰীয়ভাৱে যি তেল আমদানি কৰা হয় বাহিৰৰ পৰা, গুট প্ৰতি 73% বৃদ্ধি হৈছে, কমিছে। এই সময়ত যেতিয়া আন্তৰ্জাতিক বজাৰত তেলৰ দাম কমে, সেই সময়ত গোটেই পৃথিৱীতেই তেলৰ দাম কমে, কিন্তু আমাৰ ইয়াতে কমোৱাটো দূৰৰ কথা আৰু বঢ়াইছে, যাৰ ফলত সকলো বস্তুৰ মূল্য বৃদ্ধি হৈছে। আপোনালোকে জানে ইতিমধ্যেই যে মূল্য বৃদ্ধিৰ সময়ত যেতিয়া কেৰালা চৰকাৰে কণ্ট্ৰলৰ জৰিয়তে 14 বিধ সামগ্ৰী দিছে, সেই সময়ত আমাৰ অসমত যোৱা বিধানসভাত 55 কোটি টকাৰ আটা অসমত আমদানি হয়। এই আটা বৰপেটা ডিষ্ট্ৰিক্টত দিছে আমাৰ শোণিতপুৰত। আজি কণ্ট্ৰলে কণ্ট্ৰলে আমি খবৰ ল'লোঁ ক'তো আটা তেওঁলোকে বিতৰণ কৰা নাই, কেৱল 5 কেজি চাউল দি পেলাই তেওঁলোকৰ দায়িত্ব সাৰিছে। যিটো সময়ত বিয়োগা মন্ত্ৰীসকল আছে, আমাৰ ইয়াতো এজন মন্ত্ৰী আছে, অসম কেবিনেটৰ এজন শক্তিশালী মন্ত্ৰী আছে, এই সময়ত কণ্ট্ৰলৰ দোকানবিলাকে আটা তেওঁলোকে বিতৰণ কৰা নাই। যি সময়ত গাঁও অঞ্চলত কোনো কাম নাই, সেই সময়ত আমি দেখিছোঁ কণ্ট্ৰলৰ দোকানত যিখিনি আটা কেন্দ্ৰীয় চৰকাৰৰ পৰা আহে, এই আটাও আজি সৰলকৈ হৈছে। ইতিমধ্যে দেখিছে যে যি ধৰণৰ আপোনাৰ মহিলাৰ ওপৰত যে নিৰ্যাতন হৈছে, এই নিৰ্যাতন আৰু বাঢ়িছে। আৰু এই ইয়াৰ বিৰুদ্ধে যদি ৰাইজ সচেতন নহয়, আগন্তুক দিনৰ সাংঘাতিকভাৱে সমাজে কুলসিত হ'ব। ইয়াৰ বাহিৰেও যে স্মাৰ্ট মিটাৰ, এই স্মাৰ্ট মিটাৰৰ মাধ্যমত সাধাৰণ নাগৰিকক স্বতঃস্ফূৰ্তভাৱে বিভিন্ন জেগাত প্ৰতিবাদ হৈছে। আমি জানো আগন্তুক দিনত মানুহৰ এন্ধাৰত থাকিব লাগিব। অসমত মাত্ৰ 40% মানুহ তেওঁলোকে স্মাৰ্ট মিটাৰ ব্যৱহাৰ স্মাৰ্ট মোবাইল ব্যৱহাৰ কৰে। এই সময়ত তেওঁলোকে আজি ৰিচাৰ্জ ছিষ্টেম কৰাৰ ফলত এওঁ এন্ধাৰত ডুব যাব। এই দাবীৰ ভিত্তিত ভাৰতৰ কমিউনিষ্ট পাৰ্টীয়ে প্ৰচাৰ আন্দোলন আমি গ্ৰহণ কৰিছোঁ। আমাৰ এই প্ৰচাৰ আন্দোলন আজি অংশ হিচাপে আমি ইয়াতে প্ৰতিবাদী বিক্ষোভ কৰিছোঁ। ধন্যবাদ। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাছিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।